ไลท์สปีดออนLadies and gentlemen, are you ready? Hello guys, welcome back to my channel. How are you? I'm 50,000 subscribers. 50,000! 50,000! Today, I'm a foodie. আৰু বন্ধুসকল এটা মানে যেটা মানে মই এই গংগাৰ লগত মানে কি পাপ খনন কৰিছিল যে তেতিয়া মানে মই মোবাইল মানে পই দিলো যে এইফালে চাওনা এইফালে মোবাইল কি হৈ গল চাওনা এইফালে পানী চানি হুমাই কিনে সালা গোটেই নহয় পানী হুমাই কিনে কেমেৰাতে বেয়া দিলে গল 2 লাখ টকা আজি মানে যিহেতু মানে 50k হৈ গল ন মতলব নাই হয় নাই যি খুটি লাগিছে ন ভাঙি থৈ কোনো টকা নাই নেকি বাৰু ভাঙিলে মানে গোটেই দিলটো উঠি যাব মই ভাঙিলে নহ'ব নহয় তো এতিয়া মানে গা পা ধুই লওঁ তাৰপৰা ওলাই যাওঁ কোনোবা হ'লে আৰু লগৰ মানে আহিছে আজি মানে এনেকুৱা খাতাকে মানে চেলিব্ৰেশ্যন কৰিম নহয় 50k তো চাৰাও আপোনালোকে স্কিম নকৰিব গা ধুই লওক প্ৰথমে দেই আৰু বন্ধুসকল মানে একদম মানে গা চা ধুই কিনে পুৰা ওলাই যাওঁ এতিয়া মানে এইফালে দিবাংগ চিবাংগ মানে বহুত আহিলে আৰু মানে এইফালে দিবাংগ ইয়াৰ ৰাস্তাত ৰখিছে আৰু এতিয়া মানে অলপমান ওলাই যাওঁ আৰু এইফালে পেহি দিয়ে মানে মোৰ কথা যা হ'লে গমেই নাপাই হ'লে এইফালে অ পেহিদেউ আজি মোৰ যে 50,000 সাবস্ক্রাইবার মানে কমপ্লিট হৈ গল গ নাপাও আৰু পেহি দেনে কেনে গম পাব পেহি মানে ডিউটি পাৰ্টি আহিছে তো এতিয়া অলপ মানে ওলাই যাওঁ পেহি থাক দেই আৰু এতিয়া এই ফালে ওলাই যাওঁ অলপ মানে কেক চেক কাটিব লাগিব খাটাই চালত এই দিবাকৰ কি খবৰ বাপ রে আজি মানে সবক মানে একদম মানে সালিয়াকে পাৰ্টি দিব লাগিব মানে সালিয়াকে মানে কি মুক্তা বিৰি খাব লাগিব মুক্তা বিৰি খাবি নাই খাম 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 আৰু এতিয়া সবে ওলাই গৈছিল আৰু মুখ চলাও না মানে মানুহ নাছিলে মানে এই এতিয়া মুখ চলাইছে আৰু এই ফালে দিবাকৰ আজি মানে একদম টান আছে ইয়ান চা সেম টু সেম বাইকখন লৈ যা বাইকখন নাগা মানে মানুহ ডাঙৰ বাইকখন ডাঙৰ আৰু জানা আৰু এতিয়া মানে অলপ পাৰ মানে এইফালে ওলাই যাওঁ এইফালে গোটেইখিনি ইয়াতে মানে ৰখি আছে আৰু কোনে কোনে মানে আৰু মানে লগৰ কেইটামান আহিছে বেছিকৈ মানে মতা নাই অকল লগৰ কেইটামান মাতিছিলোঁ তো এইফালে ৰাস্তাতে ৰখি আছে আজি মানে একদম মানে খাটা খাটা মানে খাটা মানে জুইকে ওলাম মানে ভিডিঅ'টো ঐ এইফালে জলদি ঐ কষ্ট ভাই আৰু এতিয়া এইফালে মোৰ পাছফালে মানে হিমালয় পৰ্বত উঠি আছো আৰু এতিয়া আৰু এতিয়া মানে প্ৰথমে গৈ আছো সৌৰভ কাৰ দোকান আৰু সৌৰভ কাকো লৈ লওঁগৈ তাৰপৰা মানে আজি তালে কথা হওঁ কাৰণে মাতটোৱে মৰি দিব আৰু এইফালে আৰু এটা পাম এটা সৌৰভ কাৰ দোকান পাই লওঁগে দেই লগৰ লগ পাই আছো আৰু এইফালে পাই গ'লে সৌৰভ কাৰ দোকান কোনো আজি সৌৰভ কাৰ নাই বোলে আকৌ বৌৱে আছে নেকি সৌৰভ কাৰ গ'ল সৌৰভ কাই কি ডিগবৈ গ'ল আৰু গাছ সৌৰভ কাৰ মানে বহুত দিন ৰখিলোঁ সৌৰভ কাৰ ডিগবৈ গ'ল ডিগবৈ আৰু তাৰ তাৰ মানে আহোঁতে টাইম লাগিব আৰু সেইটো কাৰণে এতিয়া মানে সি অহা আগতে এনেই অলপ মানে ঘূৰি আহোগে হয় নাই এফালে গোটেইখন মানে ৰখি ৰখি ইয়াত মানে ৰখি কিনে আমনি লাগিছে বোলে কেইটামান গ'লেই সেইফালে আৰু এতিয়া গৈ আছো মানে এইফালে নৰ্থ ইষ্ট কাৰ গ'ল মানে ছেকেণ্ড হেণ্ড মানে ছেকেণ্ড হেণ্ড গাড়ী দিলে হ'লে গৈ আছো তাৰ মানে অলপমান ৰখি লওঁগে মানে এইবাৰ মানে কাম এটা আছে এতিয়া মানে ডিলাৰৰ পৰা আহি মেলি গৈ আছো মানে কেক আনিবলৈ কেক মানে এই মাকুমৰ মানে টাউনৰ পৰা মানে কেক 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 লৈ কেক লৈ নোগে আৰু এইফালে চাবলৈ এইফালে মোৰ মানে মানে পূৰা মানে পানী সোমাই কিনে কেমেৰা কোঠাত আৰু এইফালে আহি মেলি পাৰিলে মাকুম টাউন আৰু এইফালে মানে ইয়াতে সোমাই কিনে মানে ইয়াতে মানে চালিয়াকে মানে কেক তিনিটামান লৈ লওঁ তো এইফালে এইফালে ৰখা এইফালে ইয়াতে ৰখা অঁ আৰু এইফালে এই তিনিটা কেক লৈ ল'লোঁ আৰু এতিয়া মানে কেক গুলা নেদেখা মানে এতিয়া মানে য'ত এইফালে মানে য'ত মানে কাটিমগে তাত গৈ কিনে দেখামগে এনেও মানে কেকটো মই কেনেকুৱাকে বনাইছোঁ এই উঠি বনাইছোঁ মই বৰ ওখ মানে মোৰ বাইকখনৰ পাছফালে ফালে আহি আহি মানে কেকটো মানে আনি কিনে পালে আকৌ সৰকাৰ নমালোঁ ইয়াতে মানে গোটেইখিনি মানে ইয়াতে ৰখি আছে ভনীৰ পৰা আৰু এইফালে মানে কেক মানে দাঙি দাঙি হাতখন দেখাই গৈছে আৰু এইফালে দিবাংগ মানে এইফালে লুকাই আছে ঐ কবা আহিলি ঐ কবা একদম মানে অহা কাৰণে ধন্যবাদ দেই বহুত বহুত কংগ্ৰেচুলেচন একদম থেংক ইউ থেংক ইউ আৰু এইফালে কেক কথা থৈ লওঁ তাৰপৰা আজি মানে কেক মানে একদম মানে ইউনিক ষ্টাইলত কাটিম বুলি আহিছোঁ কিবা কি খবৰ আৰু মানে যিহেতু মানে কেকটো মানে কেকটো মানে যদি মানে বাইকত লৈ যাওঁ হিলে মানে ভাগি থাকিব সেইটো কাৰণে ইয়াৰ মানে টিকু মানে গাড়ীখনতে মানে এইফালে পাছফালে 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 ইয়াতে ভাই দা ইয়াৰ ভাই দিয়া আৰামছে ইয়াত বহিলা দেই ভালকৈ দেই নেপেলাবা দেই নাভাঙিম হা আৰু এইফালে মানে বহুত দেৰি ৰখা হৈ গ'ল আৰু এতিয়া মানে যাব লাগে ৰেডি ঐ টিকু ভাই বৈ ডাঙৈ বৈ বৈ ডাঙৈ আৰু এইফালে ঐ ডাঙৈ কিমন গাই ঐ কিমন এইটো মানে কি পাঁচ টকীয়া মানে কিমন নিচিনা মানে কিমন নাম নিচিনা কিমন নিচিনা দেখিছে নাই দেখিছে দেখিছে আৰু এতিয়া মানে যাওঁ আমাৰ লোকেশ্যন মানে য'ত মানে কেকটো কাটিমগে অলপ পাৰ্টি কৰিমগে তাৰপিছত মানে হাতত মানে এখন মানে কি কান্ধত মানে এখন কোৰ লৈ লৈছোঁ মানে পথাৰ কোমাওগে কথা পথাৰ কোমা নহয় মানে বেলেগ এটা কাৰণে লৈ লৈছোঁ গম পাব মানে অলপ পিছতে গম পাব কেলেনো মানে কোখন লৈ গৈছোঁ আৰু এইফালে পানী
บอกเลยว่าไอ้มันมาหมักหม้อพาไปสกอนไปกินเนี่ยไอ้แต่เป็นคนกัดดิ้วแกแกตัวไปไหนบอกเฮ้ยสตันเมนไป
কই লুকাইছ এটা রাইতা মানে অলপমান মানে দুটামান মনোনয়ন দেখা দেছোন এটা মানে দেখাব দিয়া আমার অলপমান মনোনয়ন আর মানে দীপাঙ্গ চেতিয়া বলে আছে চ্যানেলের নাম দুজনে মানে এটা মানে সাবস্ক্রাইব করা নাই তো দীপাঙ্গ চুটিয়া বলে দীপাঙ্গ চেতিয়া বলে মানে আপনাদের সার্চ করব আর গই কিনে মানে আপনাদের সাবস্ক্রাইব করে দিব আর এই ফলে আছে মানে ওই টিকু ভাই ওই টিকু ভাই ইয়া মানে এটা চ্যানেল আছে নামটো নাম করে দিন কি নাম আছে টিকু ভাদরা বলে আছে আর ইয়ার গই কিনে মানে আপনাদের সাবস্ক্রাইব করবেন আর যদি মানে চ্যানেল যদি বিচার না পায় মো ডেসক্রিপশন মানে লিঙ্কত দিয়া আছে আর চ্যানেল দুটা আপনাদের গই কিনে সাবস্ক্রাইব করে দিবগে দেই আর এটা মানে অলপমান মানে ষ্টার ষ্টার 100-500 টাকা আমি দেই সারক দেই আর মোটো মানে সাবস্ক্রাইব করবো না পাহিব সাবস্ক্রাইব করে দিব আর এটা মানে ই মানে বাইক সিলেক্ট করেছে মানে কোনখন মানে কোনখন মানে কোনখন মানে কোনখন মানে কোনখন মানে 100-500 টাকা বাইক সিলেক্ট করেছে কোনখন লবি কোনখন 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 ভাল লাগিছে এই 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 এখন চালিয়া লাগিছে এখন এখন যাও আর এইফালে মানে পুরা স্টান্ট চলি আছে আর এইফালে বম মারি মানে কেকখিনি মানে গোটেই খাই দিলে বোলে আৰু খাবি নেকি ঐ হেই চাওঁ ইয়াৰ মানে একদম মান দিছিলো গোটেই খাই দিলে আৰু এতিয়া এইফালে চান্দু ভাই অলপ আহিব ঐ চান্দু কি মাৰিবি আৰু বন্ধুসকল এফালে মানে পুৰা মানে ধুনীয়া নে স্থান মাৰিছে পুৰা মানে স্থান মাৰিছে আৰু ভি আই এটা মানে কথা এটা কওঁ কাৰণ কি মানে মোৰ 50,000 আজি হৈ গ'ল ন কমপ্লিট হৈ গ'ল ন আৰু এতিয়া মানে ধুনীয়া নে মানে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সিহঁতে মানে মানে ছাবস্ক্ৰাইব কৰি দিব আৰু এটা কথা হ'ল কি এতিয়া মানে মোৰ যিমানখিনি মানে মোৰ 50K মানে হ'ল মানে ইমান সোনকালে হ'ল ন আৰু আৰু মোৰ যে মানে ইমান সোনকালে যে 50,000 হ'ল মানে আৰু ছাবস্ক্ৰাইব কৰি দিলে আৰু ইয়াৰ মাজতে মানে বহুত মানে কথা আছে হা আৰু বহুতে মানে কেইবাজনো মানে দেই কেইবাজনো মানে মোক মানে একদম মানে বহুত সহায় কৰিলে আৰু মানে মানে সহায় ন মানে যদি নকৰিলেহেঁতেন মোৰ মানে ইমান সোনকালে মানে 50,000 নহ'ল নে অলপমান টাইম লাগিলে হয় আৰু যোনে মানে সহায় কৰিলে মানে কোনে কোনে গম পাইছে হয় নাই ইমানে সহায় কৰিলে মানে ভগৱান মানে যোনে সহায় কৰিলে নাই মানে ভগৱানৰ নিচিনা মানে কি বুলি ক'ম মানে মানে বুজাব নাজানো কিন্তু যোনে সহায় কৰিলে কোনে কোনে মানে সহায় কৰিলে সিহঁতে মানে যদি চাই আছে মানে ভিডিঅ'টো সিহঁতে গম পাবই আৰু বৰ ধন্যবাদ মানে ভগৱান বুলি ক'ব লাগিব যোনে সহায় কৰিছে মানে এতিয়ালৈকে সহায় কৰি আছিলে আৰু এতিয়াও সহায় কৰিছে বৰ্তমান আৰু মানে ভৱিষ্যতে মানে সহায় কৰি থাকিব নাম ওলাব মানে নকওঁ কিন্তু কেইজনমান আছে মানে নিজে নিজে গম পাবই গম নাপাব পাৰে মানে কিন্তু ধন্যবাদ মানে বহুত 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 ধন্যবাদ মানে আৰু আজিলৈ মানে আন্ধাৰ হ'বগৈ অলপ পিছত আৰু বহুত মানে লগৰ মানে এতিয়াও আহি আছে কিন্তু সিহঁতে এতিয়ালৈকে পোৱাহি নাই মানে তো সেইটো কাৰণে আমি যোনো মানে আমাৰ ওচৰ চুবুৰীয়া মানে লগৰ আহিলে এতিয়া সিহঁতে মানে আমি এইজনে মানে পূৰা মানে ধুনীয়াকৈ মানে চেলিব্ৰেট কৰি দিলোঁ আৰু যেতিয়া মানে মোৰ 100K হ'ব আৰু 100K মানে আৰু খাটাকৈ মানে এটা মানে আৰু মানে ইউনিক ষ্টাইলত মানে পাতিম বুলি ভাবিছিলোঁ এইবুলি মানে পাতিম বুলি ভাবিছিলোঁ কিন্তু মানে অলপমান মানে এই অসুবিধা হৈ গ'ল সেইটো কাৰণে নাপাতিলোঁ আৰু যোনে মোক সহায় কৰি আছিলে মানে বহুত মানে সহায় কৰি থাকে এতিয়াও সিহঁতক মানে বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আৰু এইফালে এতিয়া চবেই মানে ভাগ লাগিলে চবৰে আৰু মোৰ মানে কথা মানে পূৰা ভাগ লাগিলগৈ আৰু বহুত দেৰি হৈ গ'ল এতিয়া মানে অলপ পিছতে মানে ইয়াৰ পৰা যাম এতিয়া সেইফালে যাম মানে আহিবলৈ আৰু এইফালে ষ্টাণ্ট মানে পূৰা ষ্টাণ্ট মাৰিছে ৱা বা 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 উজ্জ্বল ভাই
Bye bye. No, bye bye. Bye bye. Bye bye. Bye bye.